গম পাইছোঁ তোমাৰ লাইফত এতিয়া মোতকৈ ভাল কোনোবাই আহি গৈছে। মোৰ কোনো গুৰুত্ব নাই তোমাৰ কাষত, আৰু কিয়নো থাকিব, মই তোমাৰ উপযুক্ত নহয়। সকলো বিষয় জানি শুনি মোৰ লগত নাটকটো কৰিবলৈ অতি জৰুৰী আছিল। এৰি যেতিয়া দিবা তেতিয়া মোৰ মনটো লৈ খেলিবলৈ অতি প্ৰয়োজন আছিল। তোমাক পাহৰিবলৈ বহুত চেষ্টা কৰিছোঁ, নিজকে বহুত বুজালো, তথাপিও তোমাক পাহৰিব নোৱাৰিলোঁ। কিয় জানা? মোৰ ভাল পোৱাৰ ভিতৰত কোনো কিন্তু নাছিল। এই অলপ কিছুদিনৰ ভিতৰত তোমাক বেছি আপোন ভাবিছিলোঁ। এই অলপ কিছুদিনৰ ভিতৰত তোমাক বহুত ভাল পাইছিলোঁ। কিন্তু তুমি বুজি পোৱা নাই। তুমি বুজি পোৱা নাই সঁচা ভাল পোৱা। তুমি মোৰ জীৱনত আহিছিলা নিজৰ প্ৰয়োজনৰ বাবে, মোক ব্যৱহাৰ কৰাৰ বাবে, আৰু যেতিয়া মোৰ প্ৰয়োজন শেষ হৈ গ'ল তেতিয়া তুমি মোক এৰি দিলা। এবাৰো নেভাবিলা যে ময়ো এজন মানুহ, মোৰো দুখ হয়, মোৰ ভিতৰতো ফিলিংছ আছে, মোৰো চকুৰ পানী ওলায়। তোমাৰ সন্মুখত দুটা হাত জোৰ কৰি কৈছোঁ, কাৰোবাৰ মন লৈ নেখেলিবা, কাৰোবাৰ ফিলিংছ লৈ নেখেলিবা। কাৰোবাক সঁচাকৈ ভাল পোৱাৰ পিছত যেতিয়া সি এৰি থৈ গুচি যায় তেতিয়া সঁচাকৈ বৰ দুখ হয়। সম্ভৱতঃ মোতকৈ ভাল কাৰোবাক পাবা, কিন্তু মোতকৈ বেছি মৰম তোমাক কোনেও দিব নোৱাৰিব। এটা সঁচা কথা কৈছোঁ, তোমাৰ সৌন্দৰ্য, গুণ, ফিগাৰ এইবিলাক দেখি তোমাক ভাল পোৱা নাই। তোমাক ভাল পাইছিলোঁ কাৰণ তোমাকে মোৰ পৃথিৱী ভাবিছিলোঁ। তোমাৰ হাত ধৰি জীৱনৰ শেষ পথলৈকে চলিবলৈ সপোন দেখিছিলোঁ। কিন্তু বুজিবলৈ নোৱাৰিলোঁ তুমি মধ্যপথে মোৰ হাতটো এৰি থৈ গুচি যাবা। আজি মই অকলে, লগত আছে কিছু স্মৃতি আৰু বুকু ভৰা ভাল পোৱা। তোমাৰ হাঁহি ভৰা মুখটো আজিও মোৰ চকুৰ সন্মুখত আহে। তোমাৰ মিঠা মিঠা মাতবোৰ আজিও মোৰ কাণত বাজে। জানো তোমাৰ কাষত মোৰ কোনো গুৰুত্ব নাই। তোমাৰ কাষত মই মানে এটা অতীত মাত্ৰ। তোমাৰ কাষত মই মানে এটা বেয়া সপোন, আৰু সেই সপোন ভাঙি এতিয়া তুমি ৰঙীন দিনত জীৱন যাপন কৰিছা। কিন্তু তুমি এটা বিষয় নেভাবিলা যে ৰঙীন দিন এটা সময়তে শেষ হৈ যাব, আৰু তাৰ পিছত আহিব ৰাতি, হয় এন্ধাৰ ৰাতি। কিন্তু তুমি ভয় নেপাবা। মই আজিও টৰ্চ হাতত লৈ থিয় হৈ আছো তোমাক পথ দেখুৱাবলৈ। মই আজিও থিয় হৈ আছো সেই পথৰ কিনাৰত, য'ৰ পৰা তুমি মোৰ হাতটো এৰি থৈ গৈছিলা। মই আজিও থিয় হৈ আছো তোমাৰ অপেক্ষাত, আৰু গোটেই জীৱন থিয় হৈ থাকিম। কাৰণ জানা, সঁচা ভাল পোৱাত কোনো চাৱা পোৱা নাথাকে। বাস্তৱত তুমি নহ'লেও কিন্তু সপোনত তুমি মোৰ। আজি মোৰ দুখটো তুমি বুজিবলৈ নোৱাৰিবা, কাৰণ মোৰ দুখটো তুমি সেইদিন বুজিবলৈ পাবা যিদিনা তুমিও কাৰোবাক সঁচাকৈ ভাল পোৱাৰ পিছত সেইজনে তোমাক এৰি থৈ গ'লে, তেতিয়া তুমি দুখটো বুজিবলৈ পাবা। মোৰ ভাল পোৱাত কোনো স্বাৰ্থ নাছিল, তাই আজিও মই তোমাক ভাল পাওঁ। যদি কোনো দিন নিজৰ ভুলটো বুজিব পাৰা, তেনেহ'লে একো নেভাবি উভতি আহিবা। কাৰণ মই আছিলোঁ, মই আছো, মই থাকিম একমাত্ৰ তোমাৰ বাবে। হয় বন্ধু, সঁচা ভাল পোৱাটো নিস্বাৰ্থ হয়। সঁচাকৈ কাৰোবাক ভাল পালে তাৰ বাবে গোটেই জীৱন অপেক্ষা কৰিব পাৰে। আৰু মোক কমেণ্ট কৰি জনাবা যে এতিয়া সঁচা ভাল পোৱা আছে নে সকলো নাটক। ভিডিঅ'টো তোমাৰ হেৰুৱাই যোৱা প্ৰেমিক বা প্ৰেমিকাৰ লগত শ্বেয়াৰ কৰিবলৈ নেপাহৰিবা।